আমার দেওয়ালির এফালে লাইট ফিটিং করে আছে। ওই ছায় আছে যে আয় এই হালকে মুস দেখা নাযায় দিন কারণে এইয়া লাইট সজাই আছো আমি আৰু এইটো কি ৰাতিহে ভাল লাগিব ফিটিং হল ফুলজাৰিহে এইফালেহে বম বম চাকি ৰেডি কৰি আছো আজি দেৱালী দেৱালীৰ সকলোকে বহুত বহুত শুভেচ্ছা জনাইছোঁ ৰেডি কৰি আছোঁ ৰাস্তাত গৈ দেখুৱাম আৰু সেইবিলাক বমবিলাক সকলোৰে জীৱন এনেকে চাকিৰ দৰে উঠিব বম কত বাহিৰৰ পৰা ভিডিঅ' কৰি আছো এইফালে লাইট অঁ বম ফুটাবি সম্ভৱ ফুলজাৰি ফুটে আছে সি লৈছো ডাঙৰ বম এয়া ডাঙৰ বমা হাফুটা